নৰদক মই পাগলা হৈ গৈছোঁ গাইছ গৰমত ক'লৈ হৈ গ'লো আছো মই তোমাৰ লগত Hey guys, welcome to my new vlog. আজি গৈ আছো গাইছ নতুন চাইকেল লৈ মামাহঁতৰ ঘৰ বলক ভিডিঅ'টো চাই থাকিব দেই আহিছে মই গৈ আছো আৰু বলক নাকি এই চাম ভাল লাগছে গাইছ গৈ আছো বলক চাম ভাল লাগছে গাইছ এতিয়া গৈ আছো চাইকেল লৈ পুৰা বম চলাইছো গাইছ মামাহঁতৰ তাক লাগি 20 কিলোমিটাৰ মান হয় গাইছ আমাৰ তাৰ পৰাই বলক বহুত ভাল চাওক ই ৰিক্সা মানে গাইছ তাতে আইতে যাই আছে বলক মানে গাইছ গৈ আছো গাইছ মস্ত ভাগৰ লাগছে দিন বলক তামাম জোছ দোস্ত গাইছ যাই পেলাই লগ পাম বলক মোবাইল চবাইলতে পৰব ঘূৰো হ'ব গাইছ বলক একদম তামাম গাইছ আৰু কি ৰ'দে বাপা আৰু দাম্পাৰ ইয়ানে পাত্তাই দিব নোখোজে তাহাঁতি হৰ গুচি যায় গাইছ কিন্তু মই ভয় কৰা নাই कोशिश करने वालों की कभी हार नहीं যেতিয়া যাই পামেই আৰু অলপ চলপ আছে পাগলা আহিছোঁ আৰু নাহোঁ মই চাইকেল লৈ গাইছ ইমান গৰমত ক'লৈ হৈ গ'ল যিখিনি বগা আছিলোঁ ক'লৈ হৈ গ'ল এইফালে নাহৰলৈ গাইছ 14 নম্বৰত মই গৈছোঁ গাইছ গিয়াৰ টানি পাগলা হৈ গৈছোঁ মই চাহিয়ে পালোঁ আৰু অকণমান আৰু গাইছ 2 কিলোমিটাৰ মান 3 কিলোমিটাৰ মান আছে আনা আছে যাই ফেলে দেখি আছোঁ বলক মানে গাইছ ৰখিলে একদম জুই লাগে দেই এই গাত কি ৰ'দ যাই ফেলে 2 ঘণ্টামান বহিম গাইছ নৰদক মই পাগলা হৈ গৈছোঁ গাইছ কাল বাড়াচ্ছি রব কাল বাড়তে ফেলে দিল মই বাড়ি বনে সাবো বতি এবার মিসাত কুয়াকিও নো Amor en la zuriuy oh mayur gubar Palo bolak ini coba isi 14 nomorot ini guys 14 nomorot tamam অলপমান ফাষ্টতে বল লাগে পিছত আৰু নালগে মানে কি 7 নম্বৰত লগালে গাইছ বহুত ঢিলা হয় বলক চাইলক ঐ ৰখ মহা এই পালো এইটো ঘৰ এইটো ৰবড়ক আই পালো জগ গাইছ আই পালো ইয়াও yes success mission successful উঠে দিলো দৰকাৰতে ৰ'ব বাহঁতত আহি লগ পাইছোঁ যাবৰ সময়ত দিয়ক কিবা খাই পালোঁ ঘৰ আৰু অলপ আছে মানে সেইখিনি দেখুৱাব নোৱাৰিলোঁ মানে মস্ত ৰ'দ না সেইকাৰণে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ আপোনালোকৰ কাৰণে গাইছ এই মানে কি ডেঞ্জাৰ গৰমত গৈছোঁ এখন গাইছ হওক পুৰণা চাইকেলখন লৈছোঁ আজি বৰষুণ বতৰ না গাইছ এই ডেঞ্জাৰ গৰমত কি ক'ম আৰু গাইছ চাইকেল লৈ 20 কিলোমিটাৰ গৈছোঁ 20 কিলোমিটাৰ মানে গাইছ পাগলা হৈ গৈছোঁ মই ভিডিঅ'টো চাইছে যদি গম পাইছে শেষলৈ চালে আৰু যদি আপোনালোকে ইয়ালৈ চাই আছে ধন্যবাদ তো গাইছ সঁচাই কৈছোঁ গাইছ ছাবস্ক্ৰাইব কৰি দিব 1K ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট কৰি দিয়ক সোনকালে তো গাইছ বাই